আচ্ছা, যোৱাকালি যে আপোনাৰ ল'ৰা বা ছোৱালীটোক যে ধৰি আনিল, তাৰপিছত যে গাঁওবুঢ়াহঁতৰ ঘৰত ৰাখিল, তাৰপিছত ইহঁতে কোনো বিধি ব্যৱস্থা কৰিলে নে নাই? বিধি ব্যৱস্থা চেলে মেয়ে অৰা হাইৰে ৰাখিছিলোঁ। আচ্ছা, তাৰপিছত কি কৰিলে ইহঁতে? এৰাৰ পৰে আমাৰ ঘৰে ডাকছে, আমাৰ ভিৰছিলাম, ভিৰাৰ পৰে ৰাতে হা আবদাৰ কৰিছে। কোনে টকা আবদাৰ কৰিছে? 35,000। কোনে কৰিছে এইটো? গাঁওবুঢ়া। কোন গাঁওবুঢ়া হয়? 1 নম্বৰ ভোমৰা বিলৰ জহেৰ গাঁওবুঢ়া। জহেৰ গাঁওবুঢ়া। টকা লৈ ইহঁতে কি কৰিব? কি কৰিব ওৰা, এতিয়া আৰু কি মিটাব? বিয়া দিব? বিয়া দিব। তো ল'ৰা ছোৱালী দুজনে যে নাবালক হয় এইটো নাজানে নেকি ইহঁতে? জানে ওৰা, এতিয়া মানব। ইহঁতে মনাই ল'ব? ওৰা মাইনা নিব। আচ্ছা, ঠিক আছে।